বর্তমান প্রস্তুতিছো নলবাৰীৰ যি কেম্প ঘাট, কেম্প ঘাট মাজুৰীলৰ যি পশ্চিম বনভাগ আঞ্চলিক গীত গা সমিতি ইতিমধ্যে সুন্দৰভাৱে সমূহীয়া নামাজ ইতিমধ্যে পৰিৱেশন কৰা দেখিবলৈ পোৱা গৈছে। মই মোৰ সহযোগ অকণমানে ইয়াৰ পৰিৱেশে অকণমান দেখিবলৈ অনুৰোধ জনাইছোঁ। আৰু ইয়াত যি পশ্চিম বনভাগ আঞ্চলিক গীত গা সমিতিয়ে ইতিমধ্যে সুন্দৰভাৱে ইয়াত সমূহীয়া নামাজ ইতিমধ্যে কৰা দেখা গৈছে। আৰু দেখা দেখালে ইয়াত সমাজক বাৰ্তা দিব বিচাৰিছে, সমন্বয়ৰ এক বাৰ্তা দিব বিচাৰিছে যে কেনেকৈ সকলোৱে আগ্ৰহ হৈ মিলা প্ৰীতিৰে ইয়াত থাকিব পাৰি। আমাৰ এইটো উপস্থিত আছে এই যি ঈদগাহ পৰিচালনা সমিতিৰ সাধাৰণ সম্পাদক মজিদ আলী ডাঙৰীয়া, কেনেকুৱা ধৰণে এই যি পৰিচালনা আপোনালোকে কৰিছে কেনেকুৱা ধৰণে? হয়, আমি পশ্চিম বনভাগ ঈদগাহ সমিতিয়ে প্ৰতি বছৰে এনেকৈ আমি ঈদৰ নামাজ সমাপন কৰোঁ। ইয়াত 7খন সমাজ আমি লগ হৈ একেলগে প্ৰায় 5-6 হাজাৰ মানুহে একেলগে ঈদৰ নামাজ সমাপন কৰোঁ। ঠিক তেনেদৰে এইবাৰো আমি তেনেকৈ ঈদৰ নামাজ সমাপন কৰিলোঁ। এইবাৰ কিন্তু আমি অকণমান ব্যতিক্ৰম চিন্তা এটা লৈছিলোঁ আৰু সেই চিন্তা মৰ্মে আমি আমাৰ এই অঞ্চলৰ তথা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অন্য ধৰ্মৰ কিছু বিশেষ ব্যক্তিক আমাৰ মাজলৈ মাতি আনিছোঁ, যিসকল ব্যক্তিয়ে সমাজ সংগঠন কৰাত সহায় কৰে, যিসকল ব্যক্তিৰ সাহিত্যৰ ক্ষেত্ৰত যথেষ্ট অৱদান আছে, তেনেকুৱা ধৰণৰ বিশেষ ব্যক্তি কিছুমানক আমাৰ মাজলৈ মাতি আনিছিলোঁ। যেনেকৈ সাহিত্যিক নৱৰত্ন পাটোৱাৰী, বিশিষ্ট সাংবাদিক ব্ৰজেন তালুকদাৰ, বিশিষ্ট ক্ৰীড়া সংগঠক বাবুল বসুমতাৰীকে ধৰি এনেকুৱা ধৰণৰ বিভিন্ন সমাজ সংগঠক আমাৰ মাজলৈ মাতি আনিছিলোঁ। আৰু আমি বিচাৰিছিলোঁ তেখেতসকলৰ জৰিয়তে আমি ইছলাম ধৰ্মৰ মানুহবিলাকে, হাজাৰ হাজাৰ মানুহে একেলগে ঈদগাহত লগ হয় কেনেদৰে ঈদৰ নামাজ সমাপন কৰোঁ, কি ধৰণৰ কথা ঈদত আলোচনা হয়, এই সকলোবিলাক কথা তেখেতসকলৰ জৰিয়তে আমি অন্য ধৰ্মৰ মানুহবিলাকৰ মাজত বিয়পাই দিবলৈ চেষ্টা কৰিছোঁ। আৰু আশা ৰাখিছোঁ আমি নিশ্চয় যি এই সমন্বয়ৰে যি এক বিভিন্ন ধৰ্মৰ লোকৰ উপস্থিতিত আজিৰ এই ঈদৰ নামাজ সমাপন কৰিলে যিসমূহ ইয়াত হোৱা হ'ল, আমাৰ যি লক্ষ্য উদ্দেশ্য সমাজত ভাতৃত্বভাৱ বৃদ্ধি হ'ব, ধৰ্মৰ যি বিভেদ এই বিভেদ নাইকিয়া হ'ব, এই উদ্দেশ্যত আমি সফল হ'ম বুলি আমি আশাবাদী। কি ক'ব, এটা সুন্দৰ অনুষ্ঠান। পোনপ্ৰথমে মই NE24ৰ মানে বাতৰি পৰিৱেশন কৰি অহাৰ কাৰণে আপোনালোকসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে এই চেগতে পশ্চিম বনভাগ আঞ্চলিক ঈদগাহ পৰিচালনা সমিতিৰ তৰফৰ পৰা সমূহ অসমবাসী, লগতে ভাৰতবৰ্ষবাসী, লগতে বিশ্ববাসীলৈ পবিত্ৰ ঈদ উল ফিতৰে শান্তিৰ বাৰ্তা কঢ়িয়াই নিয়ক, অনাবিল সুখ শান্তিত সমগ্ৰ মানৱ সমাজক মানে সমিল মিলিৰে বসবাস কৰিবলৈ শিকাওক, সকলোকে এই চেগতে আল্লাহ তালাই মানে নেক আৰু সুদৃঢ় জ্ঞান প্ৰদান কৰক, যাতে আমি এখন ভাতৃত্ববোধৰ সমাজ গঠন কৰিব পাৰোঁ, আমি একেলগে সহদৰ হিচাপে বসবাস কৰিব পাৰোঁ, আমাৰ যিটো পৰিৱেশ এই পৰিৱেশ যাতে আমি সুস্থিৰভাৱে মানে গঢ়ি তুলিব পাৰোঁ, তাৰ কাৰণে আপোনালোকৰ মানে নিউজৰ জৰিয়তে মই মহান আল্লাহ তালাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, দোৱা মাগিছোঁ, এইখিনিয়ে ক'বলগীয়া। আমি ধন্যবাদ জনাইছোঁ এই যি যি কেম্প ঘাটৰ যি ঈদগাহ সমিতি, এই পশ্চিম বনভাগ আঞ্চলিক যি ঈদগাহ সমিতি দেখাত আমি ধন্যবাদ জনাইছোঁ। আৰু যি পবিত্ৰ ঈদ, এই পবিত্ৰ ঈদে ভাতৃত্ববোধৰ সুন্দৰ নিদৰ্শন দাঙি ধৰিছে। অনাগত সময়তো এই যি ভাতৃত্ববোধৰ সুন্দৰ নিদৰ্শন অনাগত দিনত অব্যাহত ৰাখক, আমি তাকে কামনা কৰিছোঁ। Join BSc Nursing NGNM at Saint Martha Institute of Nursing Guwahati under SM Group of Institutions.